শেহতীয়াকৈ অসমত পুনৰ গ্ৰেনেড বিস্ফোৰণৰ যি ঘটনা সংঘটিত হৈছে এয়া দুৰ্ভাগ্যজনক আৰু এই ঘটনাই অসমৰ আইন শৃংখলাৰ পৰিস্থিতি বিজেপি চৰকাৰে কোৱাৰ নিচিনাকে যদি আচলতে উন্নত হোৱা নাই সেই কথাটোকে প্ৰতিপন্ন কৰিছে। কিন্তু মই যিসকলে গ্ৰেনেড বিস্ফোৰণ কৰিছে মই তেখেতসকলক ক'ব খোজোঁ যে আধুনিক যুগত আমি সকলোৱে গোটেই পৃথিৱীৰ অৱস্থাটো দেখিছোঁ। এই অৱস্থাত এটা গ্ৰেনেড বিস্ফোৰণ কৰি মানুহক যদি ভয় খুৱাম বুলি ভাবিছে বা ৰাষ্ট্ৰক যদি ভয় খুৱাম বুলি ভাবিছে আৰু ইয়াকে যদি তেওঁলোকৰ বিপ্লৱ বা সংগ্ৰাম বা সশস্ত্ৰ সংগ্ৰাম বুলি তেওঁলোকে বুজাব খুজিছে মই ভাবোঁ যে এইটো তেওঁলোকৰ কাৰণে ভুল ধাৰণা। মই সংগ্ৰামৰ পথাৰত থকা মানুহ, মই সংগ্ৰামৰ পথাৰত থকা মানুহ হিচাপে যিসকল সংগঠনে যিবোৰ সংগঠনে এনেকুৱা ধৰণৰ গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছে মই তেখেতসকলক কওঁ যে এনেকুৱা ধৰণৰ হঠকাৰী কামৰ পৰা আমি আঁতৰি অহা দৰকাৰ, এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদী কামৰ পৰা আমি আঁতৰি হোৱা দৰকাৰ। আমি সঁচাকৈ সমাজৰ যদি প্ৰকৃত পৰিৱৰ্তন বিচাৰোঁ, যদি বিপ্লৱ বিচাৰোঁ, যদি ৰূপান্তৰ বিচাৰোঁ, তেতিয়াহ'লে যি পথেৰে আচলতে এই ৰূপান্তৰ আহিব পাৰে তেনেকুৱা ধৰণৰ সবল পথ আমি সকলোৱে গ্ৰহণ কৰিব লাগে। মই সকলোকে গণতান্ত্ৰিক পথলৈ ঘূৰি আহিবৰ কাৰণে আৰু লগতে গণতান্ত্ৰিক পথেৰে ৰাষ্ট্ৰক বাধ্য কৰাবৰ কাৰণে যে আমাক যি ৰূপান্তৰ লাগে, আমাক যি প্ৰকৃত অসম লাগে, প্ৰকৃত ভাৰত লাগে, তেনেকুৱা এক ৰূপান্তৰ কাৰণে আগবাঢ়ি আহিবৰ কাৰণে মই সকলো সংগঠনকে অনুৰোধ কৰিছোঁ।